नमस्कार कि खबर आपनालोकर सकले सके फाले कुखले आसे आज एटा नतुन भिडिओ लै आपनालोकर सोर जाइसु आहाखसन भिडिओ टु आरम्भ करु নলবাৰীৰ পৰা আকৌ গুৱাহাটীৰ ঘৰত আহিলোঁ কাৰণ আহিব লগা হ'ল মই এই ভেকচিনটো লোৱাৰ কাৰণে আহিলোঁ এওঁ লৈছে সেইটো কাৰণত ভাবিলে ময়ো একেলগে লৈ লওঁ সেই ভাবি দৌৰা দৌৰি কেইদিনা গুচি আহিলোঁ আহি পেলাই ভেকচিনটো ল'লোঁ কিন্তু ভেকচিনটো মই প্ৰথম যি দুবাৰ লৈছিলোঁ তেতিয়া মোৰ একো হোৱা নাছিলে একো হোৱা নাছিলে সেই সেইকাৰণে এইবাৰো ভাবিলোঁ ভেকচিনটো লওঁ একো নহয় কিন্তু এইবাৰ মোৰ মানে একদম গা অত্যন্ত বেয়া হৈ গ'ল যিদিনা ল'লোঁ লোৱাৰ দিনা ৰাতিৰ পৰাই মোৰ অত্যন্ত গাৰ বিষ পিছদিনালৈকে তাৰমানে মই একদম মানে সৰ্বশৰীৰ বিষ তাৰপিছত গধূলি এওঁ ঘৰ আনি দিলে খালোঁ খাই পেলাই পিছদিনা মই ৰাতিৰ পৰাই ভালে পাই গ'লোঁ পিছদিনা মই মানে ভালে পালোঁ একদম মানে মোৰ কোনো প্ৰব্লেমেই নাই তাৰ পিছদিনা মোৰ আৰু মানে এটা প্ৰব্লেম হ'ল পেটটো খুব বেয়া লাগে অকণমান মিৰমিৰিকৈ বিষায় আৰু পেটটো অকণমান ফুলি ধৰে সেনেকুৱা হ'ল কিন্তু ভেকচিনৰ কাৰণে হৈছেনে আন কিবাৰ কাৰণে হৈছেনে গেছে হৈছে নাজানো কিন্তু মই এইবাৰ খুব মানে দিগদাৰ পালোঁ ভেকচিনটো লোৱাৰ পাছত আগৰ দুবাৰ লোৱাতে মই একদম একো গমেই নাপালোঁ সেইটো কাৰণত এইবাৰো মই মানে নলওঁ বুলি নকলোৱে দেৰিকৈ লওঁ বুলি গুচি আহিলোঁ তাৰপিছত এই দুদিন মই অকণমান ৰেষ্ট ল'লোঁ ঘৰতে আজি এতিয়া অকণমান বজাৰ আছে আৰু নলবাৰীত যাব লাগিব বজাৰ আছে বজাৰখিনি কৰিবৰ কাৰণে যাব ওলাইছোঁ গাটো বেয়া তথাপিতো টুক টাক বজাৰৰ বজাৰ অলপ আছে সেইটো কাৰণত ওলালোঁ বজাৰ কৰিবৰ কাৰণে আৰু মই কি কি বজাৰ কৰিম মই আপোনালোকক আহি পেলাই দেখাম কি বজাৰ কৰিম আৰু কিছু কিছু সৰু সুৰা বস্তু লাগে লগাত আছে কিন্তু কিমানখিনি বজাৰ কৰিব পাৰোঁ চাওঁ কাৰণ ৰাতিয়ে হ'ল ওলাওঁতে ৰাতিয়ে হৈ গ'ল এতিয়া মই বজাৰ কৰিব গৈ থাকোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই যাব কি কি বজাৰ কৰি আনিম আহি পেলাই ঘৰত মই আপোনালোকক দেখাম আৰু ভিডিঅ'টো শেষলৈকে চাই যাব ধীৰে ধীৰে হেৰাই যায় ধীরে ধীরে হেরাই যাই আবেরি রে রোদালি ধীরে ধীরে ঢিমিকি জলে খেওয়ালি যে
বজাৰ কৰি আহি পালোঁ, ৰাতিয়ে হ'ল 9টা বাজিলে। বেছি বজাৰ কৰা নহ'ল, চালোঁ বহুতখিনি, কিন্তু কিছুমান বজাৰ কৰা নহ'ল, দামে দৰে নিমিলিল, পচন্দও নহ'ল। কেইটামান বস্তুৱে বজাৰ কৰিলোঁ আৰু সেইখিনি বজাৰ কৰিলোঁ। এতিয়া আপোনালোকক মই এইখিনি খুলি পেলাই দেখাম, আপোনালোকে ভিডিঅ'টো একেলৈকে চাই যাওক। বহুত বস্তু চালোঁ, কিন্তু বহুত কিবাখিনি কিনিব লগা আছিল, বহুত চালোঁ, কিন্তু কিছুমান পচন্দও নহ'ল আৰু কিছুমান দামে দৰেও নিমিলিল, সেইটো কাৰণত আজি নিকিনিলোঁ। ৰাতিও হ'ল, কেইটামানে বস্তু কিনিলোঁ, সেইখিনি মই আপোনালোকক দেখাওঁ। এয়া প্ৰথম আমি একদম কিনাৰ উদ্দেশ্যত গৈছিলোঁ, এয়া এইটো মিক্সিৰ সৰু বাতিটো খুব বেয়া হৈ যায়, এইটোৰ কাৰণে প্ৰথম গৈছিলোঁ, এইটো কিনি ল'লোঁ। তাৰপিছত এনে মানে কেইটামান কাপোৰৰ দোকানত সোমাওঁতে এওঁৰ চাৰ্ট দুটামান পচন্দ হ'ল, এয়া দুটা এওঁৰ কাৰণে এয়া হাফ চাৰ্ট আনিলোঁ, গৰমত পিন্ধা, আৰু এইটো এটা আৰু এইটো এটা, এই দুটা এওঁৰ কাৰণে দুটা কিনিলোঁ চাৰ্ট। ভাল লাগিল দেখা পাই, কিন্তু এইকেইটা কিনিম বুলি যোৱা নাছিলোঁ, হঠাৎ দেখি ভাল লগা কাৰণে কিনিলোঁ। তাৰপাছত আৰু এটা মই ধুনীয়া বস্তু কিনিছোঁ, মোৰ পচন্দ ধুনীয়া, এইয়া এইটো এটা আপোনালোকক মই খুলি পেলাই দেখাওঁ। এইয়া টিকলু ফেন এখন, এয়া হেৰি চাৰ্জ দিব লাগে আৰু বেটাৰীও আছে, চাৰ্জত চলে, মোবাইলৰ চাৰ্জাৰেদি চাৰ্জ দিব পাৰি, দেখি খুব ভাল লাগিল, থাকিব যিমান দিন আৰু চাৰ্জত থাকে থাকিব, কাৰণ এইবিলাক চাইনিজ মাল এনেও বেছি দিন নাথাকে ভালে, তথাপিলৈ পিছত সজাই হ'লেও থ'ব পাৰিম, সেইটো কাৰণত মোৰ খুব ভাল লাগিল। বহুতকেইখনে আনিম বুলি ভাবিছিলোঁ, কিন্তু সেনেকৈ পইচাও লৈ যোৱা নাছিলোঁ, ভাবিলোঁ এইখনে লৈ যাওঁ, চাওঁচোন কেনেকুৱা কেইদিনমান চলে, এনেই ধুনীয়া চলে, খুব ভাল লাগিল। এয়া ধুনীয়া, একদম বঢ়িয়া বতাহ, খুব ধুনীয়া বতাহ লাগে, এয়া চাওকচোন, এতিয়া বাহিৰত বহিলে বা গাড়ী চাড়ি গ'লে আৰু এনেকৈ বতাহ ফুটি যাব পাৰি, খুব ভাল লাগিল, কাৰণে মই এইখন আনিলোঁ। এয়া চাওকচোন আপোনালোকৰো কিজানি ভাল লাগে, দেখি ভাল লাগিছে নহয় জৰু, এয়া চাওক, এয়া এইখন আনিলোঁ, এইখনেই মোৰ ইম্পৰ্টেণ্ট যেন লাগিল আৰু কালিৰ বজাৰটোত, মোৰ এইটো বস্তুৱে খুব ভাল লাগিল, আপোনালোকৰ কেনেকুৱা লাগিল জনাব। আজিৰ ভিডিঅ'টো মই ইয়াতে শেষ কৰিলোঁ, আকৌ এবাৰ ক'লোঁ, যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব, আৰু যদি মোৰ চেনেলটোত নতুনকৈ আহিছে প্লিজ ছাবস্ক্ৰাইব কৰিব, কাৰণ নতুন নতুন ভিডিঅ' দিয়াৰ কাৰণে মই সদায় চেষ্টা কৰি যাম, আৰু আপোনালোকে ছাপোৰ্ট কৰি যাব। আজিলৈ আহিছোঁ, নমস্কাৰ।